রাইট ফর কনজারভেশন এটা থিম লৈ পেলাই আজি আমি বোকাখাটৰ পৰা আমি এটা চাইকেল যাত্ৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যানলৈ আমি আৰম্ভ কৰিছোঁ। বিগত দুটা দিন আমাৰ চাইকেল যাত্ৰা চলিব, অহাকালিলৈ আমি ওৰাং ৰাষ্ট্ৰীয় উদ্যানত গৈ পামগৈ আৰু পৰহিলৈও আমাৰ তাতে প্ৰগ্ৰাম আছে। আৰু এই যাত্ৰাটোৰ উদ্দেশ্য হৈছে যে বন বন্যপ্ৰাণী সংৰক্ষণৰ এক ইতিবাচক সজাগতা সৃষ্টিৰ কাৰণে এই গোটেই অঞ্চলটোতে যাতে আমি ৰাইজৰ মাজত এটা মেছেজ স্প্ৰেড কৰিব বিচাৰোঁ আৰু যিহেতু কাজিৰঙাৰ পৰাই যাতে সেই মেছেজটো আমি লৈ যাব পাৰোঁ আন আন যিখিনি আমাৰ ঠাই আছে সেই ঠাইখিনিলৈ, সেইটোৱে আমাৰ প্ৰধান উদ্দেশ্য। আৰু আমি ছাত্ৰ ছাত্ৰীৰ মাজলৈ সজাগতা লৈ যাব বিচাৰিছোঁ। অহাকালিলৈ আমাৰ কিছুমান স্কুল প্ৰগ্ৰাম আছে, আমি এই যাত্ৰাটো আমি কিছুমান স্কুলত সোমাই ছাত্ৰ ছাত্ৰীকো আমি সজাগতা সৃষ্টিৰ উদ্দেশ্যে কিছুমান কাৰ্যসূচী হাতত লৈছোঁ। আৰু অহা পৰহিলৈ ওৰাং ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আমাক ৱেলকাম কৰিবৰ কাৰণে এটা বিশেষ কাৰ্যসূচী ওৰাং ৰাষ্ট্ৰীয় উদ্যানত ৰাখিছে। আৰু বাকী আমাৰ এই যাত্ৰাটোত আজি প্ৰায় 8 আমাৰ চাইক্লিষ্টে বোকাখাট কাজিৰঙা অঞ্চলৰ প্ৰায় 8 চাইক্লিষ্টে আমাক মানে সহযোগ কৰিছে এই যাত্ৰাটোত। আৰু ইয়াত আমাৰ আৰণ্যক আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ যৌথ উদ্যোগত আমি এই যাত্ৰা আজিৰ পৰা আৰম্ভ কৰিছোঁ।